এখিনি নাহে এইটোৱে আহিব, এইটো নাহে এইটো নাহে, সেইটো কাৰণে তই যিমানখিনি ভাল বুলি পেলাই ভাব, ভাল কিতাপ কিছুমান আছে, কিতাপখিনি মেলি ল, একফালৰ পৰা মুখাস্থ কৰা কৰি যায় চাবিটো ওলাই গ'ল, ভাবি থকা অপশ্যন নহ'ব পাৰে, বা কোনোবাই কি তই অপশ্যনকেইটা কচোন, অপশ্যনকেইটা ক'লেহে মই উত্তৰ ক'ব পাৰিম, সেইটো পঢ়া হোৱা নাই মানে, সেইটো পঢ়া হোৱা নাই, অপশ্যন ক'লেহে কি ক'ব পাৰে, সেইকাৰণে বহুত বহুতে বাৰে বাৰে পৰীক্ষা দি আছে, বাৰে বাৰে ফেইল কৰি আছে, হৈছে ভাল নহয়, ভাল হৈছে বুলি কওঁ, হৈছে ভাল কি, ভাল হৈছে বুলি কওঁ, হৈছে তেনেকা পেপাৰখন লৈ আলহী আহিছে, তাৰপিছত ভুলটো কৰিছে বাৰু, তেওঁ মেটছ আগে ভাগে কি কওঁ, কাৰণ সুধিমে যেতিয়া মেটছ কেনেকুৱা আছে, মেটছৰ কেইটামান আহিছে অকণমান, অকণমান কেনেকুৱা আহিছে, অকণ ভাল না বেয়া, অকণমান ক্ৰিটিকেল আহিছে, ক্ৰিটিকেল কিয়, ক্ৰিটিকেল অহা নাই, কুৱেশ্যনটো পঢ়াটো মেইন কৌশল, কুৱেশ্যনটো পঢ়িব কিমান ভালদৰে পঢ়িছে, তাক কিমান ভালদৰে বুজিছে, কালি আমি কেইটামান কুৱেশ্যন কৰোঁতে সেই বস্তুটো যদি প্ৰশ্ন পঢ়োঁতে যদি সি ভুল কৰে প্ৰশ্নটো সি উত্তৰ কৰিব নোৱাৰে, কেতিয়াবা প্ৰশ্নই আমাক বুজাব নোৱাৰে, কেতিয়াবা আমি নিজে বুজিব লগা হয়, কালি কুৱেশ্যন দুই এটা এনেকুৱা আছিলে যে কুৱেশ্যনটো আমাক বুজাব পৰা নাই, আমি নিজে বুজিছোঁ এইটো এনেকুৱা হ'ব নেকি, তাৰপাছত চাইছোঁ কৰি পেলাই হয় তেনেকুৱাই হয়, এতিয়া এনেধৰণৰ কুৱেশ্যনবিলাক যেতিয়া নেকি আমি পাই যাম, এইটো কুৱেশ্যন তই কেলকুলেশ্যন কৰিব লাগিব, ছিম্প্লিফাই কৰিব লাগিব, সমাধান কৰিব লাগিব, তোক নকয় যে সমাধান কৰা বুলি, পৰীক্ষা আমাৰ একাডেমিক ছাইটত যেতিয়া 9-10 আমি অংকবিলাক কৰিম তেতিয়াহে ক'ব পাৰে যে সমাধান কৰা, তাৰ এনচাৰ কিমান হয় মান নিৰ্ণয় কৰা, এতিয়া আমাৰ মান নিৰ্ণয় কৰা বুলি পেলাই আহিব পাৰে, নহ'লে আমাক ক'ব পাৰে যে ইয়াৰ চাৰিটা অপশ্যনটো সমাধান কৰিবলৈ কোনটো পোৱা যায়, চাৰিটা অপশ্যনৰ ভিতৰত এটা শুদ্ধ এনচাৰ আমাক দিব, চাৰিটা অপশ্যন দিয়া থাকিব, মই ইয়াত অপশ্যন ৰখা নাই, কাৰণ আমাৰ কনচেপ্ট এটা লৈ লওঁ, এনেকুৱা কুৱেশ্যন আমি কৰিব পৰা হ'ব লাগিব, অপশ্যনটো নাছিলে এনচাৰ ওলাই যাব, ঠিক এইখিনি কুৱেশ্যন কৰিব যাওঁতে এইখিনি চাওঁ যে আণ্ডাৰ ৰুট মানে ৰুট অভাৰ চিন দেখা পোৱাৰ পিছত আমাৰ হুঁচ উৰি যায় যে কেনেকৈ কৰিম কেনেকৈ, তো তাৰ আগতেই এইখিনি কৰে কেনেকৈ, দুটা দুটা বেকেট আছে কেনেকৈ কৰে, তো মেইনলি যেতিয়া আমাৰ 9-10 এইবিলাক পঢ়া যায় এই কুৱেশ্যনবিলাক এনেই ওলাই যায়, আৰু এইবিলাক কোনটো আৰ্হি দিয়া আছে, দেখা যায় এইটো মান একে হোৱা নাই, বা এইটো মান গোটেই কোনো এটা কাৰো লগত মিল নাই, অৰ্থ এইটোৱে বুজাই আছে কোনো কাৰ লগতে যদি মিল নাই, ইষ্টাৰ হিচাপে মই যদি কওঁ এইটো এ হওক এইটো বি হওক এইটো চি হওক এইটো ডি হওক, এতিয়াওতো কোনো কাৰ লগত মিল নাই, ফৰ্মুলা এইটো হয়, এইখিনি পূৰণ কৰিব যাওঁতে কোনোবাই কিবা হৈছে যে কেনেকৈ মই পূৰণ কৰিম, ইয়াৰ হিচাপটো কেনেকুৱা হয়, ঠিক আছে এইটোক মই এ ক'লোঁ এইটোক বি ক'লোঁ এইটোক চি ক'লোঁ এইটোক ডি ক'লোঁ, হয়নে কথাটো, এইটো ফৰ্মুলাৰে গোটেইবিলাক কৰিব পাৰি, এইবিলাক তই যদি নাভাব বোলে ভাব বোলে স্কোৱাৰ আছে স্কোৱাৰ সূত্ৰ মোৰ দৰকাৰ নাই, হয় আমাৰ সূত্ৰ ফৰ্মুলাত কৰিলে একেবাৰে সংক্ষিপ্ত হৈ যায় সহজ হৈ যায়, তই যদি ভাব যে ছাৰে এটাই এনেকুৱা অংক কৰিবৰ কাৰণে ছাৰে বোলে এটাই নিয়ম শিকাই দিয়ক এটাই নিয়ম শিকাই দিয়ক যাতে গোটেইবিলাক কৰিব পাৰে, মই তেতিয়া এটা সুধি দিম এইটোৱে নিয়ম এটাই দিছোঁ বোলে গোটেই অংক কৰিব পাৰিবি বোলে কেনেকৈ কৰিব পাৰিম, কৰিব পৰা কৌশল আছে আমি কৰিম, এতিয়া চাওঁ এইখিনি কিন্তু কেলকুলেশ্যন কৰে কেনেকৈ, সৰু পোৱালীক ল'ৰা ছোৱালীক শিকোৱাৰ নিচিনা মই ক'ব লাগিব, এতিয়া এই এ এই দুইটাক মই পূৰণ কৰিম, ঠিক প্লাছ বি এৰেও এই দুটাক মই পূৰণ কৰিম, ঠিক এৰে যদি মই পূৰণ কৰোঁ চি প্লাছ ডিক মই এনেকৈ ভাঙি পাতি দেখালোঁ, ঠিক প্লাছ বি এও মই পূৰণ কৰিম সেই মানটোকে চি প্লাছ ডিক পূৰণ কৰিম, এইখিনি পূৰণ এতিয়া হোৱাই নাই, এ লগত চি এ চি হিচাপে লিখিম, এ লগত ডি এ ডি হিচাপে লিখিম, ঠিক বি লগত চি বি চি হিচাপে লিখোঁ আৰু বি লগত ডি বি ডি হিচাপে লিখিম, এইটোতো কেলকুলেশ্যন হৈ গ'ল, ঠিক আছে ক'ৰবাত যদি মিল থাকে সেইটো মিল থকাটো যোগ বা বিয়োগ কৰিলে এনচাৰটো হৈ যাব, ঠিক আছে বোলে আমাক গোটেইকেইটা সূত্ৰই লাগে এইটো এ বি চি ডি আমি গম পালোঁ আৰু বেলেগ সূত্ৰ কি আছে বোলে এনেকুৱাও থাকিব পাৰে এ মাইনাছ বি আছে আৰু এ প্লাছ বি এ হিচাপেও থাকিব পাৰে, মান দুটা একে এ এ বি বি কিন্তু চিন দুডাল বেলেগ বেলেগ, তাৰমানে এইটো অৰ্থ কি বুজা যায় যে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ বুলি পেলাই বুজা যায় হয়নে নহয়, বোলে তোক এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ দিয়া থাকিব তাৰমানে তই বুজিব লাগিব এবাৰ মাইনাছত থাকিব এবাৰ প্লাছত থাকিব, সেইটো হ'ল চিম্পল কথা, তাৰপিছত এনেকুৱাও দিয়া থাকিব পাৰে, ঠিক আছে কুৱেশ্যনকেইটা দেখিলে আমি গম পাই যাম যে কোনকেইটা দিয়া আছে, মেইনলি তই এটা কথাই বুজি ল, আৰু হল স্কোৱাৰ সূত্ৰকেইটা আমাৰ জনা থাকিব লাগিব, হল স্কোৱাৰ সূত্ৰ কাৰোবাৰ মনতেই নাথাকে, কিয় মনত থাকিব লাগে, মনত ৰাখিবৰ কাৰণে কৌশল শিকাই দিয়া আছিলে আগত, বা মই কওঁ যে
এইবিলাক সূত্ৰ মুখাস্থ কৰা দৰকাৰেই নাথাকে, তাৰ ট্ৰিকটো বুজি ল'ব লাগে যে কেনেকৈ মনত ৰাখিব পাৰি। এ আৰু বি লাগিলে ভিতৰত দহটাই থাকক, তাৰ ওপৰত স্কুৱাৰ আছে, কিউব থাকিব পাৰে, তাৰ ওপৰত পাৱাৰটো আৰু বাঢ়ি থাকিব পাৰে, যিমান আছে সেই গোটেইকেইটাতে সেইটো সংখ্যাই আহিব। প্ৰথম কথা কিটো যে এও ল'ব তাৰ বোজাটো, বিও ল'ব সেই বোজাটো, তাৰপিছত ইহঁতৰ ওপৰত কিমান বোজা হিচাপে থাকিব, সি এবাৰতো নামিব ন, যেতিয়া সি নামি আহে ইহঁত দুটা লগ লাগি যায়, তাৰ কথা সেইটোৱেই যে টু এ বি বুলি পেলাই আমি তাক মনত ৰাখিব পাৰোঁ। গতিকে মুখাস্থ কৰা কথা ক'ত আহিলে, নাহিলে। ইয়াত যদি মই নেক্সট আকৌ সূত্ৰটো মাইনাছৰ সূত্ৰ হিচাপে ব্যৱহাৰ কৰি দিওঁ, ঠিক একেই ফৰ্মুলা হয়, যেতিয়াই স্কুৱাৰ কৰা যায় তেতিয়াই ইহঁতৰ সন্মুখৰ চিনডাল প্লাছেই হয়, যাৰ কাৰণে প্লাছতে হওক বা মাইনাছতে হওক এইখিনিৰ লগত এইখিনি মিলে, কাৰণ স্কুৱাৰ কৰিলেই সন্মুখৰ চিনডাল প্লাছ হয়, যে এ আগতটো প্লাছ আছেই তেতিয়া স্কুৱাৰ কৰিলে সেই প্লাছ চিন থাকে তেনেকেই থাকিব, মাইনাছক স্কুৱাৰ কৰিলেতো প্লাছ হয় ন, কিন্তু বি স্কুৱাৰ এনেকেই হ'ব, তাৰমানে স্কুৱাৰ কৰা মানে মাইনাছ থাকক সি প্লাছতে আহিব, প্লাছ থাকিলেতো আৰু ভাল কথা। সেইটো কাৰণে মই কৈছোঁ ওপৰখিনি আৰু তলৰখিনি ছেইম এইটো আহিব, বাকী কি দুইবাৰ স্কুৱাৰ হৈ গ'ল, নেক্সট দুই যদি নামিব লগা হয় তো নামিলে টু এ বি হিচাপে নামিব, কিন্তু মাইনাছ চিনডাল এডাল দিব লাগিব, মাইনাছৰ উত্তৰ মাইনাছ চিনডাল ৰৈ যাব, কাৰণ মাইনাছে ইয়াত আগত থকা চিনডাল হ'ল প্লাছ চিন, ইয়াৰ আগত থকা হ'ল মাইনাছ চিন, প্লাছে মাইনাছে আমি জানো যে মাইনাছে হয়, সেইটো কাৰণে মাইনাছ চিনডাল ৰৈ। গতিকে গণ্ডগোলটো আছিলে আমাৰ যে ই মাইনাছত, হয় না নহয়, গতিকে এই বস্তুটো আমাক লাগে, ঠিক আছে, এইটো আমাৰ ফৰ্মুলাটো এনেকৈ হ'ব, তো মুখাস্থ কৰাৰ দৰকাৰ নাথাকে, তেওঁ বুজি ল'বি যে এ প্লাছ বি প্লাছ চি যদি থাকে আমি তিনিটালৈকে চি স্কুৱাৰ পৰ্যন্ত দিম, তাৰপিছতে ধৰি লওক টু এ বি টু বি চি টু চি এ হিচাপে ফৰ্মুলাটো অলপ দীঘল হয়, তাতো দুই দুই আহে, যেনেকৈ ইয়াত দুই এটা আহিছে তাত দুই কিন্তু তিনিটা আহিব, সেইটো হিচাপে আহিব, ঠিক আছে। মই এইখিনি বস্তু এনেকৈ ক'লোঁ, কিন্তু মেইনলি তই বুজি ল, তোৰ একো ফৰ্মুলা মনত নাই কিন্তু তোৰ এটা বস্তু জনা আছে, যে এইটো বস্তু জনা আছে, এইটো বস্তুৰে তই কাম চলাব পাৰিবি, বোলে কেনেকৈ চলাম, কোটো ফৰ্মুলা নেপেলাওঁ দেই, জাষ্ট এইটো বস্তু জানো এ প্লাছ বি এনেকৈ আৰু, মাইনাছো থাকিব পাৰে প্লাছো থাকিব পাৰে, কিন্তু ইয়াত দুটা আছে ইয়াতো দুটা আছে, দুটা থাকক মাইনাছত থাকক প্লাছত থাকক কোনো ভেজাল নাই, মই কৰি পেলাই দেখাই দি আছোঁ যে মাইনাছত থাকক প্লাছত থাকক কেনেকৈনো এনচাৰ ল'ব পাৰে, যে ফৰ্মুলা বেলেগ ফৰ্মুলা একেবাৰেই নালাগে। প্ৰথম কুৱেশ্যনটো মই যদি কৰোঁ এনেকৈ কৰিম, ঠিক আছে, ইয়াতে লিখা আছে এইটো চলিউশ্যন টলিউশ্যনটো পৰীক্ষা হলত লিখি থাকিব দৰকাৰ নাই, কাটোতেও খুব সাৱধানে আমি কাটিম, যে পৰীক্ষা হলত ইমান কাটা কুটাৰ কাৰণে ইমান টাইম পাছ কৰি থাকিব নালাগে। কালি মই এটা কাটা নিয়ম দেখাইছিলোঁ যে এনেকৈ কাটিলে এনচাৰটো পোৱা যায়, তাৰ সলনি সেইটোকে নকৰি পেলাই একদম স্পেচিয়েল কাটাৰ ধৰণটো যদি মতে কৰিব যোৱা যায় বহুত টাইম লাগি যাব, শ্বৰ্টকাট কাটাৰ যিটো আমি কাটাৰ প্ৰক্ৰিয়া শ্বৰ্টকাট কৰিব লাগিব, শেষত লিখিবি, ঠিক আছে। তো এইটো কুৱেশ্যনৰ ক্ষেত্ৰত মই যদি কওঁ যে ফাইভ দিয়া আছে আণ্ডাৰ ৰুট ছেভেন দিয়া আছে, টু দিয়া আছে আণ্ডাৰ ৰুট ফাইভ দিয়া আছে, এই সৰু বাচ্চাৰ নিচিনা তেতিয়া কোৱাৰ নিচিনা যদি কৰিব বিচাৰোঁ অকণমান এক্সপাৰ্ট হোৱাৰ পিছত ডাইৰেক্ট ইয়াৰ পৰা এনেকৈ কৰি দিব পাৰিবি, ধৰি লওক এনেকৈ এইটো পাঁচে পাঁচেটো ইহঁত দুটাক পূৰণ হ'ব, মানে এইটো পূৰণ হ'ব, হয় নে নহয়, তাৰমানে কি টু এইটো হৈছে আণ্ডাৰ ৰুট ফাইভ প্লাছ ৰুট ছেভেনেও সেইখিনি মানক কি হ'ব পূৰণ হ'ব। এতিয়া আমি জাষ্ট পাঁচ দুগুণ ইমান হ'ব দহ হ'ব, এইটো প্লাছ আছে, এই পাঁচটো ভিতৰত সোমাব জানো, নোসোমায়, ঘৰৰ ভিতৰত থকা মানুহে ঘৰৰ ভিতৰত সোমাব পাৰে, বাহিৰৰ মানুহ বাহিৰতে থাক, শৰীৰ চৰি ধুই পেলাই ভিতৰত সোমাবি, কথাটো তেনেকৈ হয়, এতিয়া পাঁচটো আছে বাহিৰতে বাহিৰতে থাকিব ফাইভ ৰুট ফাইভ হিচাপে থাকিব, ঠিক এইটো দুই লগত এইটো পূৰণ হ'লে দুইটো কিন্তু বাহিৰত থাকিব টু ৰুট ছেভেন হিচাপে ক'ব লাগিব, আৰু এইটো যদি যিটো দি আছে নেকি ৰুট ছেভেন ৰুট ফাইভ ই ভিতৰত সোমাব সাত পাঁচ গুণ পঁয়ত্ৰিছ হিচাপে এনেকৈ দেখা দিব, কথাটো বুজি পাইছোনে, এইটো বস্তু এনেকৈ আহিব। ইয়াতে চা কাৰোবাৰ লগত কাৰোবাৰ কোনোবা যোগ হয় নেকি, কোনো কাৰো লগত যোগ নহয়, কোনো কাৰো লগত যোগ নহয়, দহ নামৰ সংখ্যাটোৰ লগত এনেকুৱা সংখ্যা মুকলিকৈ আছেনে বাৰু, নাই, তাৰমানে ই অকলে যেনেকৈ আছে তেনেকৈ থাকিব, ইয়াতে ৰুট ফাইভ যোগটো আৰু মান ক'ৰবাত আছেনে, নাই, তাৰমানে ই যেনেকৈ আছে তেনেকৈ, ৰুট ছেভেন যোগটো তেনেকৈ আৰু মান নাই, গতিকে সি তেনেকৈ থাকিব, এইটো হিচাপ হ'ল তাৰ তেনেকুৱা, গতিকে যেনেকৈ কৰিব লগা আছিলে তেনেকৈ আমি কৰি দিলোঁ, এতিয়া মোৰ এইটো এক নম্বৰ হ'ল বুলি পেলাই ধৰি লওঁ, ঠিক আছে। মই যদি দুই নম্বৰ কৰোঁ ভালদৰে বুজিবি কথাবিলাক, মই এপদ এপদকৈ সমস্ত দেখাই দি গৈ থাকিম, তহঁতে শিকি গৈ থাকিবি, এইটো আছিলে এনেকুৱা, এইটো হ'ল এইটো দুই নম্বৰ, এতিয়া চাবি
এটো ফর্মুলাত পেলা দিব পাৰি মই ফর্মুলাত খেখত পেলাম বাট মই যেটো নিয়ম দেখাইছো এটাই নিয়ম আমি জানো এটো নিয়মৰে সব কৰিব পাৰিম এটো নিয়ম ভালৰে শিকিলো যে ই দিয়া আছে কিমান 5 দিয়া আছে প্লাস রুট 5 দিয়া আছে ব্যাকেট দি দিবি রুট 5 দিয়া আছে এনেকে এটা মোৰ হেতু নিয়ম আমাৰ জানা আছে যে এটো দুটা আছে আমি সিম্পলি হেতু কাম কৰিব পাৰিম যে এই পাস তুমি ইহত লগত পূৰণ হৈ যাবলে হৈ যাম ঠিক আছে 5 রুট 5 হিচাপে মই এটো দিয়া আছে কৰি দিলো ঠিক প্লাস রুট 5 এর উত্তর কামখিনি করব লাগিব হে একে তাকে মানে কথা তো এনেকে এটা আমি পূরণ করিম 5 5 কিমান 25 এই পাস ভিতর নুকমাব 5 রুট 5 হিসাবে ইয়া দেখা দিব ঠিক আছে এটু প্লাস আহিল রুট 5 লগত 5 পূরণ হলে 5 টু আগ লগে আহিব আগ আহিলে দেখাল ব ভাল লাগে হ্যাঁ না হয় এই খোপার যদি এখন মুখন আনি বিলে দিলে ভাল লাগিব নি আর পিছে ফলে থাকিলে ভাল লাগিব হ্যাঁ তো নাকপুটি যদি কানমন্ত লগায় কেনে গালাই বেয়া লাগে তো ঠিক আছে It is some, it is plus, it is minus. Sinke dalok, apni pratham gurutwa dibo lagibo, pradhanya dibo lagibo. Plus, minus, minus. Root 5, duta hoi gol. Eta 5 to bhitor somale 5 5 25 hoy. 25 bogomul 5 hoy. Take tohote eta bostu shikilo, je root 5, root 5, 5, root 2, root 2, 2, root a khodai a hisabe ami tak likhu. Tar mane eto hoise a. Bujhe paisone? Root over kiba dal sin ulai ami pisot alochona korim, etu ki sin ulai. Root of our sin dollar at the Hong Kaolai. A Hong Katu Kiola Piso dollar snagger. In a mainly to Buziloze, Rute, same number hole, a root of our Vito Tagile, same number to ahe, Sindal Natage. Root two to Hote and Sako Bizet two. Root three to Hote Kobigi and Sa three. I never thought it was two Buzilo. And Tindin no, no, Bogumultini, Takenakamiko, root three, three, root two, two. It is up Amar Sanibolage. ঠিক আছে এটা আমি root 5 কি কম 5 কম এটা আমি জুরা জুরা টাপলি লগাম এতিয়া কেনে জুরা টাপলি লগাম এয়াতে আছে 25 এয়াতে আছে -5 সা সংখ্যাখিনি সংখ্যা ভাগে আহিব আৰু আন্ডার ৰুটত থকা মানখিনি সেই মতে গুছি যাব ইয়ার 25 টা লগত -5 প্লাস হবনে মাইনাস হব কারণ এটা কথা তহত এটা বস্তু দেখাই দিও কনসেপ্টটো ক্লিয়ার কাৰণে মই বস্তু দেখাব লাগিব জি কেটাক লগ লগাবি জেনে এই সংখ্যাটো লগত এই সংখ্যাখিনি কি হব লগ হব তো যোগ হব বিয়োগ হব নকবি জাস্ট লগ হব বলি প্লেহে কবি লগ কেনে কি হব মই কুকিয়াকে যদি দেখাই দিও নেকি হব -5 আছে নেকি হব আর ইহন দুটা একে লগ হব না হব আমি কম কি হব কি হব কারণ চাও যে রুট 5 আছে ইয়াতো রুট 5 আছে আছে না নাই পরে হিহত মাজতো লগা লগ হব ইউ সংখ্যা উকা উকা সংখ্যা মাইনাস হোক প্লাস হোক হিহতো একে লগ হব যোগ হইও একে লগ হয় বিয়োগ হইও একে লগ হয় কিন্তু একে লগ হব এটা আমি একেলগ কৰিব যাওঁতে সন্মুখৰ সিনডাল লিখিব গানে পাহৰিব নালাগে কিন্তু ইয়াতে 25 ৰ আগৰ সিনডাল যে প্লাস আছে নিলিখিলেও হয় কিন্তু মাইনাস ইন হল লিখিব লাগা হলে এটা এই যে মাইনাস 5 আছে মই তাক লিখিলো এতে এটা কথা মন কৰ মই এটো লগ লগাম বা কিবা কৰিম এটো এনসা কি হ'ব আমি তাক বুজিম বা মই এতে ডাইৰেক্ট এনেকে কৈছো এখিনি বুজাই ল'লো এনেকে কম তে 25 টা পৰা মাইনাস 5 টা গ'ল তাৰ মানে থাকিল কেটা 20 টা কিন্তু সিনডাল সন্মুখৰ সিনডাল কি হ'ব সেইখিনি পৰ্যবেক্ষণ কৰিবি সদায় ডাঙৰটো আগৰ সিনডাল হ'ব হয় 25 ডাঙৰ নে মাইনাস 5 ডাঙৰ তে 25 ডাঙৰ 25 ৰ আগৰ কি সিন আছে প্লাস সিন নিলিখে মাজত হলে লিখে মাজত হলে সব সিন লিখে সন্মুখতো লিখে কিন্তু মাইনাস হলে লিখে প্লাস নিলিখে ইহন দুটাৰ মাজত কি সিন আছে সেইটো পৰ্যবেক্ষণ কৰ ইয়াৰ আগতো দি আছে মাইনাস সিন ইয়াৰ আগতো আছে প্লাস সিন দুইটা চিন বেলেগ বেলেগ চিন এটা কথা মন কৰ যেতিয়া নেকি তহঁতৰ বেলেগ বেলেগ চিন হ'ব বিয়োগ কৰিবি একে চিন হ'লে যোগ কৰিবি শব্দকেইটা মনত ৰাখিবি এইটো ৰাইমিং মিলোৱা আছে ছন্দ মিলোৱা আছে বেলেগ বেলেগ হ'লেই বিয়োগ বেলেগ বেলেগ হ'লে বিয়োগ বাকীটো হ'লেতো একে তাৰমানে সেইটো যোগ হ'ব এতিয়া বেলেগ বেলেগ চিন আছে ইয়াৰ চিনডাল হৈছে মাইনাচ চিন ইয়াৰ চিনডাল প্লাছ চিন দুইডালে বেলেগ বেলেগ হয়নে নহয় বেলেগ বেলেগ মানে বিয়োগ এতিয়া ক পাঁচটা ৰুট ফাইভৰ পৰা পাঁচটা ৰুট ফাইভ যদি বিয়োগ কৰি দিয়া যায় কেইটা থাকিব আলু থাকিব প্লাস হব নে মাইনাস হব হব কিবা এটা হব আৰু কিবা এটা হয় নহয় প্লাস লিখি ল'লে মাইনাস লিখি ল'লে মুঠৰ ওপৰত জিৰ' হব তাকে আমি কওঁ যে এইটো এইটো কাটা যাওঁ এইটো এইটো কাটা গ'লে সেইটো কাটাই গ'ল পঁচিছটাৰ পৰা পাঁচটা গ'লে বিছটা থাকিল সেই হিচাপে আমাৰ কেলকুলেশ্যনটো ওলাব এতিয়া এইটোক যিটো ফৰ্মুলাৰ অনুসৰি মই যদি কৰিব যাওঁ নহয় এই ফৰ্মুলাটো পৰি আছে এইটো ফৰ্মুলাৰ পৰি আছে যে আমি কম এইটো আৰু এই মানটো মিলিছে নেক্সট এইটো লগত এইটো মান মিলিছে প্ৰথমটোৰ লগত প্ৰথমটো মান দ্বিতীয়টোৰ লগত দ্বিতীয়টো যদি মিলে ইয়াত চাওঁ তেতিয়া কোৱা নিচিনা এবাৰ এ প্লাছ বি এবাৰ এ মাইনাছ বি তাকে কোৱা যায় এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ
এটা সংক্ষিপ্তত হৈ গ'ল হয় এটা আমি এটো সূত্ৰ মতে যদি মই কৰিব যাওঁ এনেকৈ হ'ব এনচাৰটো পাঁচ পাঁচ দুটা মানে তই ডাইৰেক্ট কবি এইটো ফৰ্মুলাটো মনত ৰাখিব নালাগে এনেকৈ মনত ৰাখিবি পাঁচ পাঁচ গুণ কিমান পঁচিছ প্লাছ এ মাইনাছে কি মাইনাছ ৰুট ফাইভ তেতিয়া কি কৈছিলোঁ ফাইভ তাৰমানে এনচাৰ কিমান টুৱেণ্টি হয়নে নহয় তে ছেম এনচাৰ ওলালে নে নাই কিন্তু আমি সূত্ৰ ফৰ্মুলা মনত যদি নাথাকে ভূত ভৱিষ্যতে তোৰ নাতি পুতি তহঁতৰ ল'ৰা ছোৱালীকো যদি শিকিব লগা হয় এই ফৰ্মুলাটোৱে মনত ৰাখিবি যে মই এইটো পূৰণ কৰিব জানো পূৰণত এই এনচাৰ ওলাব ফৰ্মুলা দৰকাৰ নাথাকে হয় এনেকৈ মনত ৰাখিবি হৈ যাব এতিয়া আমি এনচাৰ পালোঁ শ্বৰ্টকাট পালোঁ না নাই একেবাৰে সহজে পালোঁ আৰু এইখিনি কৰিব নালাগে পৰীক্ষা হ'লৰ গৈ পেলাই এইখিনিও যদি কৰি থাকোঁ নহয় তেতিয়াও টাইম এটা গুচি যায় গতিকে কৰিব লগা হ'লে পাঁচ পাঁচ গুণ পঁচিছ এইটো পাঁচ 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 থাকিব এইটো বিছ হৈ যাব এনচাৰ হৈ যাব এনচাৰ চাবি চাই তাত আছে না নাই যদি তোৰ মতে হয় এনচাৰটো কিন্তু অপশ্যনত নাই তেতিয়া তেতিয়াহে তই কৰি চাবি অকণমান কাৰণ ব্ৰেইনে আকৌ কেতিয়াবা ব্যতিক্ৰম কিবা এটা কৰি দিয়ে ঠিক আছে আমি বুজি পালোঁ যে এনেকৈ কৰিব লাগে হয় না তো নেক্সট আমি যদি চাওঁ এতিয়া চাবি মই তিনি নম্বৰটো বাছনি কৰিছোঁ এতিয়া তই ভাবিবি যে ছাৰে কোৱাটো এতিয়া ভুল হৈ যাব কিয় ভুল হ'ব সেইটো ফৰ্মুলাত মই কেনেকৈ ব্যৱহাৰ কৰিম তাতো দুটা দুটা মান আছিলে যেনেকৈ ইয়াতো দুটা মান আছিলে এইটো এটা মান আছিলে ইয়াতো তাতো দুটা মান আছিলে ইয়াতো দুটা মান নাই আমি কৈছোঁ আছে কাৰণ স্কুৱাৰ মানেই এনেকুৱা মান দুটা আছে হয় না তাৰমানে কি দিয়া আছে ৰুট থ্ৰী দিয়া আছে ৰুট ছেভেন দিয়া আছে এই মান তই স্কুৱাৰ হিচাপে কৈ হল স্কুৱাৰ সূত্ৰত পঢ়াব পাৰিবি আৰু যদি তাকে কওঁ যে এই মানটো আমি কি লিখিব লাগে ৰুট ছেভেন আৰু ৰুট ছেভেন দুটা মান লিখি পেলাই আমি এনচাৰ ওলাব বিচাৰোঁ তাৰপিছত ফৰ্মুলা কি আছে সেইমতে আমি কৰিব বিচাৰোঁ তাৰমানে ৰুট থ্ৰীৰ লগত এতিয়া চা এইটো কামো অলপ দীঘলীয়া হয় যে ৰুট থ্ৰীৰ লগত এইখিনি পূৰণ কৰা তই পূৰণ কৰিবি এনেকৈ এতিয়া সেই দুটা যদি বুজি পালি মই এনেকৈ কাম কৰিম চাগে ৰুট থ্ৰীৰ লগত ৰুট থ্ৰী পূৰণ কৰিলে কিমান পায় থ্ৰী পায় এতিয়া মই কৈছোঁ একে ৰুট অভাৰ চিন একে সংখ্যা সেই সংখ্যাটোৱে হৈ যাব ৰুট থ্ৰী থ্ৰী ঠিক আছে এই চিন্তা লাগে ৰুট থ্ৰীৰ লগত ৰুট ছেভেন ৰুট টুৱেণ্টি ওৱান তিনিশাল গুণ একৈছ ৰুট অভাৰ ভিতৰত সোমাব পাৰে তে এই কামটো খতম টাটা বাই বাই তাৰপিছত এইটো হেল্প প্লাছ মই দিলোঁ প্লাছ ৰুট ছেভেনৰ লগত ৰুট থ্ৰী ৰুট টুৱেণ্টি ওৱানে হ'ল সাত তিনি গুণ একৈছ তিনিশাল গুণ একৈছ ঠিক আকৌ এই চিন্তা লাগে ৰুট ছেভেন সদায় ছেভেন হয়নে নহয় তাৰমানে তিনি আৰু সাতে কিমান দহ এতিয়া এইখিনি কৰে কেনেকৈ এইখিনি কৰে কেনেকৈ এই দুটা ইয়াৰ সন্মুখৰ চিন্তাল চাওঁ ইয়াৰ সন্মুখৰ চিন্তাল চাওঁ কাটা যাবনে নাযায় কাৰণ তেতিয়াও মই কৈছোঁ একে চিন হ'লে যোগ হ'ব বেলেগ বেলেগ চিন হ'লে বিয়োগ হ'ব ইয়াৰ সন্মুখৰ চিন্তাল চাবি ইয়াৰ সন্মুখৰ চিন্তাল চাবি যেতিয়া যাক একেলগ কৰিম তাৰ সন্মুখৰ চিন্তাল চাবই লাগিব ইয়াক আৰু ইয়াক মই একেলগ কৰিম বুলি ভাবিছোঁ যে তাৰ সন্মুখৰ চিন্তাল আছে একে চিন ইয়াতো প্লাছ ইয়াতো প্লাছ মাইনাছ হ'লেও হওক একো নাই একে চিন হ'লেই তই কি কৰিবি প্লাছ কৰিবিয়ে ৰুট টুৱেণ্টি ওৱান ৰুট টুৱেণ্টি ওৱান কেইটা আছে ৰুট টুৱেণ্টি ওৱান কেইটা আছে ইয়াতো এটা আছে ইয়াতো আছে তাকে আমি কওঁ যে দুটা ৰুট টুৱেণ্টি ওৱান আছে এইটো হৈছে তোৰ এনচাৰটো এতিয়া যে ফৰ্মুলা মতে কৰিব বিচাৰোঁ তেতিয়াহ'লে ফৰ্মুলা মতে এনেকৈ হ'ব ৰুট থ্ৰী ৰুট ছেভেন এই হৈছে হল স্কুৱেৰ মই তলে তলে পাতিলে ভাল হ'ব হিচাপে হল স্কুৱাৰ সূত্ৰ মতে ইয়াত যে স্কুৱাৰ আছে ইয়াৰ ওপৰতো স্কুৱাৰ হ'ব ইয়াৰ ওপৰতো স্কুৱাৰ হ'ব তাৰমানে ৰুট থ্ৰী হোল স্কুৱাৰ হিচাপে তই এনেকৈ দিব লাগিব দ্বিতীয়তে তই ৰুট ছেভেন হোল স্কুৱাৰ হিচাপে এনেকৈ দিব লাগিব স্কুৱাৰ এবাৰ এবাৰ মূৰত এবাৰ এবাৰ বুজা লোৱাৰ পিছত কব গুৰি মাৰি দিব যা তত তলত যা তলত যোৱা মানে তই বুজিবি যে দুইটো তললৈ নামি আহিব ইহঁত দুটা ভয়তে টেপা মাৰি লগ লাগি যাব তাকে কওঁ যে ৰুট থ্ৰী হিচাপে আহিব আৰু ৰুট ছেভেন হিচাপে একেলগে লগ লাগি যাব তাৰমানে ইহঁত গোটেইকেইটা পূৰণত থাকিব তাকে কোৱা যায় স্কুৱাৰে ৰুট অভাগ উঠাই দিয়া ক্ষমতা থাকে এতিয়া তহঁতে যদি কওঁ যে কেনেকৈনো উঠাই দিয়া ক্ষমতা থাকে এবাৰ দেখালে আমি ভাল পাওঁ তেতিয়া মই বুজাই আছোঁ চাবে যেতিয়া নেকি ৰুট থ্ৰী তেতিয়া মই কৈছিলোঁ যে এই ৰুট অভাৰ চিন্তালৈ এটা সংখ্যা পোৱা যায় তাৰ আগতে মই এই স্কুৱাৰডাল দি দিলোঁ ঠিক আছে এইটো মানুহৰ কথা কৈ আছোঁ এই চিন্তালৰ এটা সংখ্যা পোৱা যায় সেই সংখ্যাটো ওৱান বাই টু মাত্ৰা হিচাপে থাকে বা পাৱাৰ হিচাপে থাকে যেনে মই এ বুলি লিখিলে ইয়াতে ইয়াক মই লিখিম এতিয়া এটো লিখিমেই ইয়াক লিখিলে ওৱান বাই টু লিখিব লাগিব বুজি পালিনে এই চিন্তালৈ কি আছে ওৱান বাই টু আছে মাত্ৰা হিচাপে কি আছে ওৱান বাই টু ঠিক আছে আৰু যদি কিউব থাকে এইটো ঘন মূল হৈ যায় ইয়াত একো নাথাকিলে বৰ্গমূল বুলি কয় এতিয়া তিনি দিয়াৰ লগে লগে ঘনমূল হৈ যাব ঘন মিনছ ওৱান বাই থ্ৰী লিখিব লাগিব তই তেতিয়া ইয়াত যদি একো দিয়া নাথাকে কিন্তু ওৱান বাই টু বুলি ক'ব লাগিব তেতিয়া হয় এতিয়া সেই তাকে ক'লোঁ ইয়াত চাওঁ এনেকৈ দুই দিলোঁ এইটো দুই কাটাই যায় বুজি পালি তাকে কয় এই পাৱাৰটো পূৰণ হয় এই পাৱাৰটো পূৰণ হ'ব ওৱান বাই টু এনেকৈ দিছোঁ এইটো দুই এনেকৈ দিছোঁ ওপৰ তলে দুই কাটা গ'ল না নাই
তাৰমানে 3 ওপৰ 1 আছে মানে 1ৰ ভ্যালু নাই বুলি কলে কো তাৰমানে এনসে কিমান হ'ব 3 হ'ব মই ডিটেইলছ বুজাবৰ কাৰণে ইমানখিনি কথা ক'ব লগা হ'ল কিন্তু সংক্ষিপ্তত আমি তাকে কও যে স্কোয়ারৰ সমতা কি থাকে যে এটো উঠাব পাৰে তাৰমানে এতিয়া যে কিউবৰ এনেকে যদি মানতা থাকে কাৰ সমতা থাকে এটো উঠাব পৰাকে তেতিয়া আমি কম যে এই কিউবৰ হে সমতা থাকে কিউব ৰুটক উঠাব কাৰণে তে স্কোয়ারে উঠাব ৰুটক অন্যতে কিউব ৰুটক উঠাব কিউবে হয় সমান সমান মান থাকিলে তেনেকে উঠি যায় মানে তাকে আমি এতিয়া কম যে স্কোয়ারে উঠাই দিলে ৰুট অভাৰ চিন্তালক থাকি গল কিমান 3 ইয়াৰ উঠাই দিলে থাকি গল কিমান 7 ইহঁতটো উঠাব নোৱাৰে ডাইৰেক্ট দুই এটা আছে 3 আৰু 7 ইহঁতৰ মাজত 3 মাজে 7 সোমাব পাৰে দুইটোটো সোমাব নোৱাৰে তেতিয়া মই কৈছো ইয়াৰ ঘৰ থাকিলে সিও ঘৰৰ ভিতৰত সোমাব পাৰিব তেওঁ ঘৰি সোমাব পটকে ঘৰ বনাই নিদিম নহয় কেইদিনমান ৰদে বতৰ বৰষুণত থাকিব লাগিব তাৰমানে হৈ গল কিমান 21 3 7 টোটেল কৰিলে 10 এ হৈ যাব কি 22 21 হয় না এইটো হিচাপে আমি কৰিব পাৰোঁ তে আমি ফৰ্মুলা ব্যৱহাৰ নকৰি পেলাই এই ধৰণে কৰিব পাৰোঁ আৰু ফৰ্মুলা আকাৰে কৰিলে এনেকৈ হ'ব এইটো হিচাপত কৰি গৈ থাকোঁ তো তাৰপিছতে লিখা আছে এইটো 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 দিয়া আছে চাই নম্বৰটো এতিয়া মই যদি তহঁতক কওঁ যে চাই নম্বৰটো তহঁতে কৰিব লাগে কোনটো হিচাপে কৰিবি কচোন বাৰু এইটো ফৰ্মুলা আকাৰে যাব পাৰি আৰু ফৰ্মুলা আকাৰে যদি নাযাওঁ তেতিয়াও ওলাব ধৰি লৈছোঁ মই এইটো তহঁতকে কৰিব দিলোঁ এনচাৰ কিমান হ'ব এনচাৰ এইটো কিমান হ'ব তহঁতক কৰিব দিম কিন্তু আৰু তহঁতৰ কাৰণে মই এইটো এৰি দিলোঁ ইয়াৰ এনচাৰ কিমান হ'ব